নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ কেৰিয়াৰ আছামৰ নতুন এটা ভিডিঅ'লৈ ত' বন্ধু বান্ধৱীসকল পুনৰ আহিছে কনষ্টেবলৰ চাৰি হাজাৰতকৈ অধিক ভেকেঞ্চি যাৰ বাবে অসমৰ ল'ৰা ছোৱালীয়ে সকলোৱে আবেদন কৰিব পাৰিব প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা মাথো এইচ এছ পাছ হ'লেই হ'ল ঠিক আছে ত' বন্ধু বান্ধৱীসকল যথেষ্ট ভাল চেলাৰী ত' ক'ৰ পৰা নটিফিকেশ্যনখন আহিছে কেনেকৈ আবেদন কৰিব লাগিব সকলোখিনি ভিডিঅ'টোত কম সময়ত বুজাই ক'ম ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব অকণো স্কিপ নকৰিব আৰু এতিয়ালৈকে যদি আমাৰ টেলিগ্ৰাম আৰু হোৱাটছআপ চেনেলত জইন হোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত গৈ লিংক পাব তাত গৈ আপোনালোকে টেলিগ্ৰাম আৰু হোৱাটছআপ চেনেলটোত জইন হ'ব পাৰিব এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ পাবলৈ ত' এই ন'টিফিকেশ্যনটো আহিছে দেলহী পুলিচ কনষ্টেবলৰ ফালৰ পৰা ঠিক আছে দেলহি পুলিচৰ ফালৰ পৰা আহিছে আৰু অসমৰ সকলো ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালীয়ে আবেদন ইয়াতে কৰিব পাৰিব আৰু এই পদবোৰৰ বাবে অনলাইন মাধ্যমেৰে আবেদন হ'ব ত' আমি যদি প'ষ্টৰ ডিটেইলছসমূহ চাওঁ তেনেহ'লে প'ষ্টটোৰ নাম হৈছে কনষ্টেবল এক্সিকেটিভৰ প'ষ্ট ইয়াতে মুকলি হৈছে আৰু অৰ্গেনাইজেশ্যন নেমটো হৈছে ষ্টাফ চিলেকশ্যন কমিশ্যন এছ এছ চিয়ে অৰ্গেনাইজ কৰিব একজামটো কণ্ডাক্ট কৰিব ঠিক আছে আৰু এই পদকেইটাৰ বাবে অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব বৰ্তমান চাৰি হাজাৰতকৈ অধিক পদ ইয়াতে মুকলি হৈ আছে আৰু পাছলৈকে ইয়াৰ পদ আৰু ইনক্ৰিজ কৰাৰ সম্ভাৱনা আছে আৰু চেলাৰী হৈছে ইয়াতে একৈছ হাজাৰ টকাৰ পৰা ছিক্সটি নাইন থাউজেণ্ড পৰ্যন্ত চেলাৰী ইয়াতে প্ৰদান কৰা হ'ব আৰু অফিচিয়েল ৱেবছাইটত গৈও আপোনালোকে চাব পাৰিব দেলহি পুলিচ ডট জি অ' ভি ডট ইন অ'কে আৰু এই পদকেইটাৰ বাবে যদি বয়সৰ সময়সীমা আমি চাওঁ তেনেহ'লে মিনিমাম ওঠৰ বছৰ এজ বিচাৰিছে আৰু মেক্সিমাম পঁচিছ বছৰ এজ হ'লে ইয়াতে আবেদন কৰিব পাৰিব কিন্তু লগতে ৰিলেক্সেশ্যন পাব এজ ৰিলেক্সেশ্যন এছ বাৰ গভমেণ্ট নৰ্মছ অনুসৰি এছ চি এছ টিয়ে পাঁচ বছৰ অ' বি চি এম অ' বি চিয়ে তিনি বছৰ এজ ইয়াতে ৰিলেক্সেশ্যন পাব আৰু যদি আমি এডুকেচনেল কোৱালিফিকেশ্যন চাওঁ মাথো এইচ এছ পাছ অৰ্থাৎ টেন প্লাছ টু পাছ হ'লে আবেদন ইয়াতে কৰিব পাৰিব ঠিক আছে আৰু যদি আমি চিলেকশ্যন প্ৰচেছটোৰ ফালে চাওঁ তেনেহ'লে চিলেকশ্যন প্ৰচেছটোত আছে ৰিটাৰ্ণ এক্সাম প্ৰথমতে আপোনালোকে দিব লাগিব যিটো কম্পিউটাৰ বেজ টেষ্ট হ'ব তাৰপাছত দিব লাগিব ফিজিকেল এফিচিয়েঞ্চি টেষ্ট পি ইটি চমুকৈ য'ত থাকিব ৰানিং আৰু আদাৰ ফিজিকেল এক্টিভিটিছ থাকিব তিনি নম্বৰতে আপোনালোকে দিব লাগিব ফিজিকেল মেজাৰমেণ্ট টেষ্ট পি এম ডি চমুকৈ য'ত থাকিব ভেৰিফিকেশ্যন অফ হাইট চেষ্ট আৰু আদাৰ ফিজিকেল ষ্টেণ্ডাৰ্ড আৰু চাৰি নম্বৰতে ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব পাঁচ নম্বৰতে হ'ব মেডিকেল এক্সামিনেশ্যন অৰ্থাৎ ফাইনেল চিলেকশ্যন অ'কে ত' এইখিনি চিলেকশ্যন প্ৰচিডিউত আপোনালোকে চাব পাৰিব আৰু ইম্পৰ্টেণ্ট ৱেবলিংকছত যদি আমি চাওঁ তেনেহ'লে এছ এছ চিৰ অফিচিয়েল ৱেবছাইটৰ লিংক দিয়া হৈ আছে ক্লিক হেৰত ক্লিক কৰি ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা চাব পাৰিব আৰু দেলহী পুলিচ কনষ্টেবলৰ অফিচিয়েল এডভাৰটাইজমেণ্টখন আপোনালোকে ক্লিক হেৰত ক্লিক কৰিয়ে চাব পাৰিব আৰু এপ্লাই এতিয়াই আৰম্ভ হোৱা নাই জানুৱাৰী মাহৰ পৰা এপ্লাই আৰম্ভ হ'ব অৰ্থাৎ এই মাহৰ পৰাই আৰু যেতিয়াই লিংক এক্টিভেট হয় বা ডেট মুকলি কৰে তেতিয়াই আপোনালোকক ভিডিঅ' প্ৰভাইড কৰিম চেনেলটোৰ লগত জড়িত হৈ থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ত' আজিৰ ভিডিঅ'টো এইখিনি আছিলে ভিডিঅ'টো ভাল পালে লাইক কৰিব যিমান পাৰে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব পুনৰ এবাৰ লগ পাম নতুন এটা ভিডিঅ'ত আজিলৈ ইমানেই